আপোনালোক সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ এতিয়া বৰ্তমান ছ'চিয়েল মিডিয়াত চৰ্চাত হৈ আছে যে ৰাজীৱ শদিয়া নহয়নে বাৰু ৰাজীৱ শদিয়া বুলি নহয় ৰাজীৱ শদিয়াৰ ৰাজীৱ শদিয়াক লৈ কণ্টেণ্ট হিচাপে ব্যৱহাৰ কৰি ভিডিঅ'বোৰ ভাইৰেল হৈছে বহুত হাজাৰ হাজাৰ ভিউজ লৈছে আৰু জুবিন গাৰ্গক লগতে ব্যৱহাৰ কৰিছে গতিকে সেইদেই গোটেই ছ'চিয়েল মিডিয়া আপুনি চাব নোৱাৰে আপোনালোকে অকল খালী ৰাজীৱ শদিয়াক লৈ জুবিন গাৰ্গে কি ক'লে সেইটোক লৈ পেলাই হয় কোনোবাই এনেকুৱা কৰিছে যে সেই ভিডিঅ' এটা আনি লগাই দিছে শুনকচোন কি ক'লে পৃথিৱীখনত মানে জুবিন গাৰ্গে কেতিয়া কাক কি কৰিছিলে সেইখিনি কৰিছে বিতৰ্ক মুঠতে বিতৰ্ক বিতৰ্কৰ বিতৰ্ক আৰু ৰাজীৱ শদিয়াৰ মৃত্যু লোপ পাই গ'ল নহয়নে আৰু সেই উদ্দেশ্যত ৰবি শৰ্মাই কি ক'লে বাৰু আমি চাইছোঁ নে বাৰু ৰবি শৰ্মাই কি ক'লে আচলতে যাৰ মন ভাল চিন্তাধাৰা ভাল তেওঁলোকৰ কথাবোৰে বেলেগ ধৰণৰ নহয়নে বাৰু ৰবি শৰ্মাই এটা কথাই ক'লে ৰবি শৰ্মাই কৈছে যে মই চিনি পোৱা নাপাওঁ কিন্তু জুবিন গাৰ্গেও ক'লে যে মই চিনি নাপাওঁ জুবিন গাৰ্গ যেনিবা এজন শিল্পী আৰু ৰবি শৰ্মা ৰবি শৰ্মাও সেই সংগীত নাগাই তেওঁ অভিনয় কৰে নহয়নে ৰবি শৰ্মাই গতিকে পাৰ্থক্যনো কিমান থাকিলে দুয়োজনৰ মাজত কিন্তু জুবিন গাৰ্গক লৈ ইমান বিতৰ্ক হৈছে কিন্তু ৰবি শৰ্মাক লৈ কিন্তু কোনো কৰিব পৰা নাই কিয় বাৰু ৰবি শৰ্মাইতো কৈছে ময়ো চিনি নাপাওঁ নহয়নে তেওঁক লৈতো কোনো বিতৰ্ক কৰিবলৈ যোৱা নাই কিন্তু জুবিন গাৰ্গক কিয় ৰবি শৰ্মাই এইটো কথা কৈছে যে ময়ো চিনি নাপাওঁ আৰু এইটো কথাও তেওঁ কৈছে যে বিতৰ্কলৈ গৈ কোনো লাভ নাই আজি মই যদি এটা বিতৰ্কৰ মন্তব্য কৰোঁ গতিকে মোক লৈ বিতৰ্ক হ'ব কিন্তু তাত জানো কিবা লাভ আছে নহয় জানো আপোনালোকে কওকচোন বিতৰ্ক কৰি জানো লাভ আছে আজি শিল্পী এজন মৰি গ'ল ইমান কম বয়সত ৰবি শৰ্মাই বহুত দুখ কৰিছে গতিকে এইটোও কৈছে ৰবি শৰ্মাই যে তেওঁ সস্তীয়া ভিউজ বুটলিবলৈ যোৱা শিল্পী নাছিলে তেওঁ জাতিক লৈ অসমীয়া জাতিটোক লৈ অসমীয়া ভাষাক কিজানি হেৰাই যাব নেকি সেইবিলাকক লৈ তেওঁ গীত ৰচি গ'ল গীত গাই গ'ল কিন্তু সস্তীয়া জনপ্ৰিয়তা বিচাৰিবলৈ তেওঁ নগ'লে সেইবাবে আজি পৰিচিত নহয় এখন ডাঙৰ ষ্টেজ নাপালে নহয়নে কোনে নিদিলে বাৰু সেই ষ্টেজখন আমিয়ে জানো নহয় গতিকে ৰবি শৰ্মাই এইটো কথা কিয় ক'লে যে ময়ো চিনি নাপাওঁ কিন্তু একেটা কথাই জুবিন গাৰ্গেও কৈছিলে ময়ো চিনি নাপাওঁ কিন্তু ৰবি শৰ্মাক লৈ আজি বিতৰ্ক কৰিব পাৰিবনে বাৰু কোনোবাই কৰিছে জানো নাই কৰা ৰবি ৰবি শৰ্মাই সেই বাতৰিখিনি বা তেওঁৰ মন্তব্যখিনি হয়তো নিৰ্দিষ্ট কোনোবাই কোনোবাইহে চাইছে হয়তো কোনোবাই ৰস পোৱা নাই কাৰণ সেইকেইটাটো ক্লিপ কৰি লগাই দিয়াগৈ নাই কোনো এতিয়ালৈকে মই দেখা নাই কাৰণ শুদ্ধ কথা কৈছে যে এইবিলাক বিতৰ্কলৈ যোৱা কথা নহয় আৰু এই যে বিতৰ্কলৈ যোৱাৰ কাৰণে এতিয়া কি হৈছে বাৰু কিবা হৈছে জানো খুব ভিউজবোৰ লৈছে সেইটো এটা হৈছে আৰু ভিক্টৰ দাস ভিক্টৰ দাসে কি কৈছে যে মৃত্যুক কেতিয়াও কণ্টেণ্ট নবনাব হয়নে নহয় মই অলপ দিনৰ আগত ভিক্টৰ দাসক লৈ এটা ভিডিঅ' বনাই গৈছিলোঁ তেওঁ তেতিয়া এটা কিছুমান বেয়া কথা কোৱা মই পাইছিলোঁ ভিডিঅ'ত বেয়া কথা কৈছিলে যাক লৈয়ে নহওক গুৱাহাটীখনত কোনে কাক কেনেকৈ বিচাৰি ফুৰা লৰাই লৰাই কিবাকিবি কৈছিলে মই আকৌ এটা কথা কি মোৰ কথা এটা আছে যে মই মানুহক লৈ পেলাই মই ছাপৰ্ট নকৰোঁ মই মানুহৰ চিন্তাধাৰাক লৈ তেওঁৰ কথাখিনি কি কৈছে তাক লৈহে মই ছাপৰ্ট কৰোঁ আজি একেজন ভিক্টৰ দাসৰে সেইদিনাখন মই তেওঁৰ কথাখিনি মই বেয়া পাইছিলোঁ গতিকে তেওঁক লৈ মই সেইদিনা বেয়াকৈ কথাকেইটা কৈছিলোঁ বেয়াকৈ কোৱা নাই মই সেই কথাখিনি তেওঁ কিয় ক'ব এজন শিক্ষক হিচাপে কিন্তু আজি ভিক্টৰ দাসৰ কথাকেইটা মই ভাল পালোঁ সেইবাবে মই আজি তেওঁক আকৌ ভাল হিচাপে আনিলোঁ মোৰ কথাটো তেনেকুৱা দেই আজি মই বেয়াকৈ শুনিম মই বেয়া কথাটো কিয় ক'ব বুলি মই সেইফালে মাতিমেই আৰু বোলে আজি যদি কোনোবাই কয় যে তইচোন সেইদিনাই ভিক্টৰ দাসক লৈ বেয়াকৈ বনাই কৈছিলি কথা এতিয়া দেখোন তই আকৌ সেই নামটো লৈ ভালকৈ কৈছ আজি ভিক্টৰ দাসে ভাল কথা কৈছে যে মৃত্যুক লৈ কণ্টেণ্ট নবনাব মৃত্যুক লৈ কণ্টেণ্ট বনাই লৈ পেলাই আপোনালোকে ভিউজ লৈছে হাজাৰ হাজাৰ সত্তৰ আশী হাজাৰ একেবাৰে মানে পাৰ হৈ গৈছে সত্তৰ ছেভেণ্টি কে ছেভেণ্টি চেভেন কে এইটি কে পাৰ হৈ গৈছে ৰাজীৱ শদিয়াৰ মৃত্যুক লৈ পেলাই ভিউজ লৈছে কি কি ধৰণে লৈছে ক'ব নোৱাৰি তাৰমানে মুখেৰে এইদৰে কথাকেইটা কৈ কিন্তু কোনেও ল'ব পৰা নাই অ'ৰ পৰা আনি ভিডিঅ' লগাই দিছেহি তোৰ পৰা আনি ভিডিঅ' লগাই দিছেহি বিশেষকে জুবিন গাৰ্গে গাৰ্গক গাৰ্গক লৈ পেলাই অ' পৰা তোৰ পৰা আনি মানে এইদৰে এইদৰে দেখিছে আপোনালোকে গোটেই ছ'চিয়েল মিডিয়াখন মানে হেৰি বিয়পি গৈছে ভিক্টৰ আছে বহুত ভাল কথা কৈছে যে মানুহৰ মৃত্যুক লৈ কেতিয়াও কণ্টেণ্ট নবনাব তেওঁৰ আত্মাই শান্তি পাব কেনেকে মানুহৰ মৃত্যুক লৈ বাদে এজন ইমান দুখিত হৈ মৃত্যুবৰণ কৰা এজন শিল্পী আমি আজি চিনি নোপোৱাকৈ মৰি গ'ল কাৰ কাৰণে মৰি যাব লগা হ'ল কিয় চিনাকি নোহোৱাকৈ আজি থাকিব লগা হ'ল সেই কথাখিনিক লৈ আমি আচলতে এতিয়া কি পজিটিভ চিন্তা কৰিব লাগিছিলে আমি কিখিনি পাৰোঁ কৰিব সেইখিনি চিন্তা নকৰি দেখোন তেওঁৰ এদিন দুদিনকৈ মৃত্যুৰ দিন দেখোন আজি আঙুলিৰ আগত তেৰ তাৰিখৰ পৰা হিচাপ কৰকচোন কিমান দিন হৈ গ'ল এতিয়াচোন আমাৰ ছ'চিয়েল মিডিয়াত অকল কোনে কি ক'লে কোনে কি ক'লে কিয় ক'ব সেইখিনিকেই দেখোন আলোচনা হৈ আছে আৰু প্ৰত্যেকেই কৈ আছে যে মই চিনি নাপাওঁ মই চিনি নাপাওঁ এতিয়া মই ইউটিউবত ছাৰ্চ কৰিহে চাইছোঁ প্ৰত্যেকেইতো কৈছে অকলো জুবিন গাৰ্গে কোৱা নাছিলে অৱশ্যে জুবিন গাৰ্গে একেলগে গান গাইছিলে পাহৰি গ'ল সেইটো দুখল হয় কিন্তু সেইটো সিমান বেছি কৰোঁতে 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 আজি তেৰ তাৰিখৰ পৰা কিমান তাৰিখ হ'লগৈ বাৰু অকল বিতৰ্কতেই আছে কিন্তু তেওঁৰ তেওঁৰ বিষয় লৈ এতিয়াওতো ভালকৈ ভবা হোৱা নাই তেওঁক এতিয়া কি কৰিব লাগিব নজনাকৈ থাকি গ'ল চিনি নোপোৱাকৈ থাকি গ'ল সেইখিনি হৈ গ'ল এতিয়া বৰ্তমান পৰিস্থিতিত কি কৰিব লাগিব সেইটোতো কোনো এতিয়া আলোচনা কৰা নাই আৰু কিমান দিনলৈ ভিউজ বুটলিয়ে থাকিব বুটলিয়ে থাকিব তেওঁক কণ্টেণ্ট হিচাপে লৈ নহয় জানো কিন্তু তেওঁ আজিওতো একো পোৱা নাই পাইছে জানো তেওঁ আগতে একো নাপালে কোনো চিনি নাপালে এতিয়া আমি কি দিছোঁ এতিয়া আমি ভিউজ লৈছোঁ নহয়নে সেইদিনা এতিয়া মই এটা ভিডিঅ' বনাইছিলোঁ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি ময়ো চিনি নাপাওঁ সেয়া ইমান ডাঙৰ একেলগে গান গোৱা জুবিন গাৰ্গে চিনি নাপাওঁ বুলি কৈছে ৰবি শৰ্মাইও চিনি নাপায় প্ৰত্যেকেই চিনি নাপায় যেতিয়া মইনো কোন বাৰু চিনি পাবলৈ গতিকে মই সেইদিনা বহুত দুখ লাগিছিলে যেতিয়া মই চিনি নাপাওঁ বুলি নিজকে ভাবিছোঁ যেতিয়া মই চাৰ্চ কৰি গানখিনি তেওঁ শুনিছোঁ দুই এটাকৈ মই কান্দি গৈছোঁ সঁচা কথা কৈছোঁ মোৰ ইমান বেছি বেয়া লাগিলে কিন্তু সেই ভিডিঅ'টো মোৰ কোনেও চোৱা নাই কিন্তু সেই ভিডিঅ'টো মোৰ ডেৰশ কিজানি হোৱা নাই ভিউজ কিন্তু মই দুখ পোৱা নাই সেইটো কাৰণে ভাল পাইছোঁ কিয় জানেনে মই তেওঁক শ্ৰদ্ধাঞ্জলি জনাই মই ভিডিঅ' বনাইছোঁ তেওঁক লৈ মই ভিউজ বুটলিবলৈ মই ভিডিঅ'টো বনোৱা নাছিলোঁ আচলতে আৰু আমাৰ হিয়াৰ আমু বুলিয়েই কৈছোঁ মই আকৌ ক'ম জুবিনদাক ৰাইজৰ অভিশাপবোৰ নল'ব বুলি মই কথাষাৰ কৈছোঁ কাৰণ কিয় জুবিন দাই ইমান বেছি খাও খালে যেন কাইলৈ কিবা এটা হ'ব তেওঁতো বহুত বেছি অসুস্থতাৰ পৰা উঠিছে কিমান বেছি তেওঁ অসুস্থ হৈ গৈছিলে কেনেকৈ যে তেওঁ অসুস্থ হৈ আজি আছে সেইখিনি দিন যেন আকৌ নাহক সেইবাবেহে ভাবিছোঁ যে জুবিন গাৰো মুখখন অকণমান চম্ভালি কথা ক'ব লাগে হয় তেওঁ সেইকাৰণে বহুত বেছি অকণমান পাই আছে তেওঁ কেয়াৰ নকৰে সেইটো বেলেগ কথা কিন্তু সমাজখনত সেইটোক লৈ পেলাই চৰ্চা ইমান বেছি হৈ যায় বেলেগ আৰু কথা নোলায় আৰু সেইকেইদিনত সেইকেইদিনত নহয় বহুত দিনলৈ সেইখিনিয়েহে হৈ থাকে বেলেগ চৰ্চা নাথাকে আৰু তাৰ মাজত বহুত দৰকাৰী কথা তল পৰি যায় কিন্তু সেইটোৱেহে ওলাই থাকে গতিকে মই যে সেই ভিডিঅ'টো বনাইছিলোঁ সেইটোত কিন্তু সাধাৰণতে মোৰ ভিডিঅ' ভিউজ কমেই কাৰণ ভিডিঅ'টো তেনেকুৱা ষ্টেণ্ডাৰ্ড হ'বও লাগিব নহয় জানো কিন্তু সেই যে মই তৰ্ক কৰি বা সেইটোৱে কৈছোঁ বিতৰ্কলৈ মই লৈ যোৱা নাই কোনো বিতৰ্কিত মই কোনো কথা উলিওৱা নাই মাত্ৰ মই ৰাজীৱ শদিয়াক শ্ৰদ্ধাঞ্জলি জনাই পেলাই ভিডিঅ'টো বনাইছিলোঁ কিন্তু ডেৰশ ভিউজো মই পোৱা নাই এতিয়া মই কিন্তু ভিউজবিলাক মানে ভিডিঅ'সমূহ চাই আছোঁ ৰাজীৱ শদিয়াৰ ঘৰলৈ গৈছে বহুত গৈ পেলাই তেওঁৰ ঘৰখন কেনেকুৱা সেইবিলাক বনাইছে বনাই লৈ কিন্তু সেই ভিউজেইহে তাৰমানে মানুহবিলাকে চাইছে ৰাজীৱ শদিয়াক চিনি যেতিয়া নাপায় ৰাজীৱ শদিয়াৰ ঘৰখন কেনেকুৱা আছিলে সেইখিনিও মানুহৰ চাবলৈ মন গৈছে তালৈ গৈ পেলাই ভিডিঅ' বনাই আনিছে কিন্তু নিজৰ ভিউজৰ কাৰণে কণ্টেণ্ট লৈছে কণ্টেণ্ট এটা হিচাপে লৈ পেলাই ব্যৱহাৰ কৰিছে সেইখিনিলৈকে মই চাই আছোঁ কিন্তু মই যে ভিউজ নাই পোৱা সেইটো মই দুখ নাই পোৱা কিয় জানেনে সেইটোৱে মই কৈছোঁৱেই যে মই এজন মানুহৰ মৃত্যুক লৈ পেলাই বিশেষকৈ ইমান ভাল এজন শিল্পী মৰি গ'ল আমাৰ মাজৰ পৰা আঁতৰি গুচি গ'ল চিনি নোপোৱাকৈ তেখেতৰ মৃত্যুক লৈ আমি শোক প্ৰকাশ কৰিছোঁ নে নিজৰ স্বাৰ্থ সিদ্ধি কৰিছোঁ বাৰু আপোনালোকে কওকচোন অকণমান ভাবি চাবচোন আমাৰ আমি সেইটো এটা ব্যৱসায়ত লগাই দিছোঁ হয়নে নহয় আমি ভিউজ লৈছোঁ মানে আমি ব্যৱসায়ত লগাই দিয়া নাই জানো ব্যৱসায়ত লগোৱা কিছুমান কণ্টেণ্ট সেইটো বেলেগ থাকে এজন মানুহ ঢুকাই গৈছে তাতে এজন ইমান ভাল শিল্পী ইমান কম বয়সত নোহোৱা হৈ গৈছে আমাৰ মাজৰ পৰা অপৰিচিত হৈ প্ৰত্যেকৰ মুখে মুখে আজি এটাই কথা যে আমি চিনি পোৱা নাছিলোঁ আমি চিনি পোৱা নাছিলোঁ আকৌ আমি যদি চিনি তেওঁক জীয়াই থকা অৱস্থাত পোৱাই নাছিলোঁ আমি তেওঁক একো সহায় সাৰথি কৰি দিব নোৱাৰিলোঁ আমি তেওঁক সহায় মানে কেতিয়াও অকণমান আগলৈ উলিয়াই দিব নোৱাৰিলোঁ তেওঁ ইমান আশা আছিলে তেওঁৰ সেই সংগীত চৰ্চাত গতিকে আমি তেওঁ মৰাৰ পিছত মৃত্যুৰ পিছত তেওঁক লৈ পেলাই আমি ইমান ব্যৱসায় কৰা আমাৰ জানো এইটো জানো মানে যুক্তি কথা জানো বাৰু আপোনালোকে কওকচোন গতিকে সেইবাবে মই আজি ভিডিঅ'টো অকণমান বনালোঁ কাৰণ মই যিখিনি ভাবোঁ সেই কথাখিনি মিলি যোৱা কিছুমান যদি মই পাই যাওঁ সেইকাৰণে মই তেতিয়া বনাব পাৰোঁ কিন্তু ইমান মই ভিডিঅ' এতিয়া কৈছোঁৱেই সামাজিক মাধ্যমত অকল খালি সেইখিনিয়ে ওলাই আছে জুবিন গাৰ্গ জুবিন গাৰ্গ জুবিন গাৰ্গ ৰাজীৱ শদিয়াক চিনি নেপাওঁ ৰাজীৱ শদিয়াৰ গান ৰাজীৱ শদিয়াৰ মানুহগৰাকীয়ে নাচিছিলে কেনেকৈ ৰাজীৱ সতীয়াই গাইছিলে বজাইছিলে পত্নীয়ে নাচিছিলে তেওঁৰ ঘৰখন কেনেকুৱা আছিলে মানে ধেৰ আৰু মানে সেইবিলাকেতো ময়ো আনি পেলাই বনাব পাৰিলোঁ কিন্তু মোৰ অকণো ইণ্টাৰেষ্ট নাই এইবিলাকত মই অকণো ইণ্টাৰেষ্ট নাই কাৰণে মই বনোৱা নাই কিন্তু আজি মই দুটা কথা পাই গ'লোঁ মোৰ মোৰ হিচাপৰ যিটো মই ভাল পাওঁ যিটো মানে মই ছাপৰ্ট কৰোঁ আৰু মোৰ চিন্তাধাৰা তেনেকুৱা ৰবি শৰ্মাই যিটো কথা ক'লে যে বিতৰ্কিত মন্তব্য এটা আজি ময়ো কৰোঁ বিতৰ্ক হ'ব কিন্তু কিবা এজন লাভ হ'ব সেইটোতো কথা নহয় এতিয়া সময়টোত আচলতে পজিটিভলি ভাবিলে এতিয়া আমি কি কৰিব লাগে এতিয়া আমি কি কৰিব লাগিব সেইটো ভবাটো বেছি দৰকাৰ আৰু তেওঁ সস্তীয়া জনপ্ৰিয়তা বিচৰা হ'লে আজিকালি সেই ফেচবুকত ক'ৰবাত ক'ৰবাত তেওঁ বহুত কিবা কিবি কৰিব পাৰিলেহেঁতেন কিন্তু তেওঁ সস্তীয়া জনপ্ৰিয়তা নিবিচাৰিলে নহয়নে আজিকালি যে এই সস্তীয়া জনপ্ৰিয়তা বিচাৰে যি টি কৈ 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 তৰ্ক বিতৰ্ক কৰি মুঠতে জনপ্ৰিয়তা সেইটো জনপ্ৰিয়তাৰ কি লাভ আছে বাৰু কাইলৈ চিনি পাওক ভালকৈ পাওক এতিয়া ৰাজীৱ শদিয়াক যিকেইজনে মৃত্যুৰ পাছতে চিনি পাইছে কিমান ভালকৈ চিনি পাইছে আমি এতিয়া কিমান ভাল বুলি ভাবিছোঁ নহয়নে যদি তেওঁ সস্তীয়া জনপ্ৰিয়তা অৰ্জন কৰিবলৈ গ'লহেঁতেন তেওঁক হে এইটো এনেকুৱা হৈ থাকিলেহেঁতেন নহয় জানো গতিকে তেওঁ এজন অসমীয়া ভেটি অসমীয়া মাটি অসমীয়া ভাষা হেৰাই নাযাবৰ বাবে তেওঁ জীয়াই ৰাখিবৰ কাৰণে তেওঁ গীত ৰচি গ'ল গীত গাই গ'ল আৰু মৃত্যুৰ পিছতো যে থাকি যায় চিন থৈ গ'ল যে তেওঁ কি কৰি থৈ গ'ল মানুহ মৰি গ'লে একো নাথাকে নহয়নে জ্বলাই দিলে শেষ ঘৰৰ মানুহখিনিয়ে শ্ৰাদ্ধ কৰিলে ভোজ খালে তাৰপিছত আৰু শেষ নহয়নে কিন্তু তেওঁ আজি কি কৰি থৈ গ'ল ৰাজীৱ ফটিয়াই কি কৰি থৈ গ'ল গতিকে সেইকাৰণে তেওঁ সস্তীয়া জনপ্ৰিয়তা অৰ্জন গগৈ আচলতে নিবিচাৰিলে তেওঁ পাৰিলেহেঁতেন ফেচবুকত এনেকৈ নিজকে হেৰি কৰি থাকিব কিন্তু নকৰিলে চাওকচোন তেওঁ এখন ভাল ফিল্ড নাপালে তেনেকৈ তেওঁ মৃত্যু হৈ গ'ল গতিকে তেওঁৰ কণ্টেণ্ট লৈ লৈ ভিউজ লোৱাটো যুক্তিসংগত কথা বুলি পিছে ময়ো নাভাবোঁ সেইকাৰণে মই আজি আহিলোঁ আপোনালোকৰ মাজলৈ গতিকে এইটোও চাগে ভিডিঅ' নাচায় কাৰণ ইয়াতো যিহেতু মই বিতৰ্কিত কোনো ধৰণৰ কথা কোৱা নাই আৰু মই আগতেও কৈছোঁ যে মই বিতৰ্কৰ পৰা সাধাৰণতে আঁতৰত থাকিবলৈ চেষ্টা কৰোঁ গতিকে নোৱাৰোঁ মই এইবিলাকত গতিকে যদি আপোনালোকে কথাকেইটা মোৰ শুদ্ধ বুলি ভাবে যি যিকেইজনে চাই সেইকেইজনেই চাব মই জানো সদায় চাই আছে আৰু মোৰ কথাকেইটা ভুল নে শুদ্ধ মোৰ নহয় আচলতে মোৰ কথা নহয় দেই মই কৈছোঁৱে যে ৰবি শৰ্মাৰ মন্তব্য ভিক্টৰ দাসৰ মন্তব্য মই সেইখিনি চাইহে আজি ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ এইকেইটা বহুত ভাল লাগিলে মোৰ ভিক্টৰ দাসৰো যে মৃত্যুক কেতিয়াও আগলৈকে অকল এতিয়া ৰাজীৱ শিল্পী ৰাজীৱ কথা কোৱা নাই আগলৈকো কোনোবা এজন শিল্পী বুলি নহয় ৰাজীৱ শদিয়াৰ কথা বুলিয়েই নহয় মানে কেতিয়াও মানুহৰ মৃত্যুৰ পাছত এইটো কাৰোবাৰ কেতিয়াও নকৰিব আপোনালোকে ব্যৱসায় নকৰিব কণ্টেণ্ট এটা উলিয়াই লৈ ব্যৱসায় নকৰিব মোৰ ইমান ভিউজ আহিলে সিমান ভিউজ আহিলে ইফালৰ পৰা এটা আনিলে সিফালৰ পৰা এটা আনিলে ইফালৰ পৰা জুবিনৰ এটা টুকুৰা আনিলে সেইফালৰ পৰা কিবা এটা আনিলে মানে এইদে এই দে এই দে এইটো কথা আপোনালোকে নিজে চিন্তা কৰা ভাল কথা জানো মানুহ এজন মৰি গৈছে ঘৰখনৰ কি অৱস্থা হৈছে পৰিৱেশটো কেনেকুৱা এটা হৈছে সেইখিনি তেৰ তাৰিখৰ পৰা সেইখিনিকে কৰোঁতে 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 শ্ৰাদ্ধ বিধি হৈ গৈ আকৌ নাইকিয়াই হৈ যাব আগৰখিনিতো নি চিন নোপাকৈ থাকিয়েই গ'ল এতিয়াও তেওঁক চিন নোপাকৈ থাকি যাব কাৰণ তেওঁক লৈ এতিয়া আলোচনা হোৱা নাই তেওঁ কণ্টেণ্ট লৈ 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 মানুহে টকা ভিউজ বঢ়াই আছে গতিকে সেয়া দিন পাৰ হৈ যোৱা মাত্ৰকে সেই বস্তুটো লুকাই যাব আকৌ নোহোৱা হৈ নাযাবনে গতিকে এতিয়া চিনি পাবৰ কাৰণে পিছৰখিনি যাতে তেওঁ ইমান ভাল কাম কৰি থৈ যোৱাৰ বাবে তেওঁ কি কৰিব লাগিব এতিয়া আমি তেওঁৰ সন্তান এটা আছে চবছৰে তেওঁৰ পত্নী আছে এতিয়া আমি কি কৰোঁ সেইখিনি গুৰুত্ব দিওঁ আগলৈকে আগলৈকে মৃত্যুক কেতিয়াও কণ্টেণ্ট নল'ব কণ্টেণ্ট হিচাপে লৈ নিজৰ ব্যৱসায় নলগাব গতিকে আপোনালোকে অনুৰোধ জনাইছোঁ আৰু কেতিয়াবাকৈ যদি ময়ো সেইদৰে তেনেকুৱা ধৰণৰ কণ্টেণ্ট লওঁ আপোনালোকে প্লিজ মোকো সোঁৱৰাই দিব যদি মই কণ্টেণ্ট হিচাপে লৈ এনেকৈয়ে ভিউজ গোটাম গতিকে আজিলৈ আহোঁ কেনেকুৱা লাগিছে মোৰ কথাকেইটা শুদ্ধ নে ভুল প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ধন্যবাদ আজিলৈ আহোঁ কোনো এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ আহি আছোঁ ধন্যবাদ